ভাঙিব খুজিছনি তহঁতি কৈছো মোক বহি ল'বলৈ দে বান্দৰ আৰু শিয়ালৰ কাহিনীটো শুনোৱা নাই বান্দৰ আৰু শিয়ালৰ সাধু নালাগে নালাগে এটা তেজীমলা সাধুটো কোৱাচোন তেজীমলা সাধু তেজীমলা সাধুটো শুনিলে মোৰ বৰ দুখ লাগে বেলেগ এটা সাধু কোৱাচোন আইতা মোৰো দুখ লাগে বেলেগ এটা সাধু কওকচোন আইতা জলদি হ'ব ৰ'বাচোন শুনহঁত মই তোমালোকক আজি কি ক'ম বাৰু মই তোমালোকক আজি এখন ঠাইৰ কথা ক'ম বৰ ভাল লাগিব আৰু তোমালোকেও সেই ঠাইখনৰ কথা শুনি বৰ ভাল পাবা দেই শুনিবা তোমালোকে ভালদৰে মন দি শুনা দেই পৃথিৱীৰ আটাইতকৈ ডাঙৰ নদীদ্বীপ কোনটো জানানে বাৰু মাজুলী ৰিণিকি ৰাঙলী বেলিটি জিলিকে মাজুলীতে জেঠৰে জুৰুলা শাওনে খহুৱা বুকুতে বনগীত এই মাজুলীক সত্ৰীয়া সংস্কৃতিৰ পীঠ স্থান বুলি কোৱা হয় বুজিলা কাৰণ মাজুলীত থকা সত্ৰসমূহৰ জৰিয়তে এক সাংস্কৃতিক পৰিৱেশ বিৰাজমান হৈ আছে এই ধৰা বৰগীত সত্ৰীয়া নৃত্য মাটিৰা আখৰা এই সত্ৰসমূহতে হয় বুজিলা এই মাজুলীৰ ৰাস মহোৎসৱ বিশ্ববিখ্যাত বুজিলা বিশ্বৰ বহু দূৰ দূৰণি পৰ্যটক পণ্ডিত গৱেষকসকল ৰাস চাবলৈ ঢাপলি মেলে তাৰোপৰিও আমাৰ গুৰু দুজনাৰ অপূৰ্ব সৃষ্টিৰ এই ধৰা অংকীয়া ভাওনাৰ চৰ্চাও আমাৰ এই সত্ৰসমূহেই জীয়াই ৰাখিছে বুজিলা ভাওনাৰে আখৰা নকৰিবা খেমেকা বিলাপৰে চকুৰ চিৰুৱা লিগাঙৰে ধুলীয়া ভাগৰি নপৰিবা বাকী আছে ৰিবিৰ আছে
মাজুলীতে জেঠৰে জোৰোলা শাওনে খোৱা বুকুতে বনগীত সপোনৰ ৰাগী দুচকুতে কিমুচতি আনি জিকিমিকি ৰদালি ঘাঁহিবিনে বেলি পথাৰতে সুমতি হৈ বাৰিষাৰে গধূলি থাকিবনে বেলি নদীখনি মনে মনে ৰিণিকি ডাঙৰি বেলিতি জিলিকে মাজুলীতে এয়াই হ'ল আমাৰ গৌৰৱ মাজুলী, অসমৰ শংকৰী কৃষ্টি সংস্কৃতিৰ কেন্দ্ৰস্থল। অনবৰতে সত্ৰীয়া গীত মাত, খোল তাল, নাচ গান, ভাওনা সবাহ, অদূৰৰ মিচিং গাঁৱৰ পৰা ভাহি অহা ঐনিতমৰ সুৰে মুখৰিত কৰি ৰাখে আমাৰ মাজুলী। সঁচাই কেনে ঠাই, কেনে সুন্দৰ বিনন্দীয়া পৰিৱেশ, প্ৰকৃতিৰ দৃষ্টিনন্দন দৃশ্য। তথাপিও ভিতৰি ভিতৰি যেন কিবা হেৰুৱাৰ মৰ্মন্তুদ বেদনা। বানপানী আৰু প্ৰবল গৰাখহনীয়াৰ প্ৰকোপত আজি মাজুলীয়ে কান্দিছে। এনে এখন ঐশ্বৰ্যশালী ঠাই যাতে বিলুপ্তিৰ পথত পৰ্যবেক্ষিত নহয়, তাৰ বাবে আমি প্ৰতিজন অসমীয়াই মাৰ বান্ধি থিয় দিব লাগিব। আহক আমি প্ৰতিজনেই সত্ৰ নগৰী মাজুলীক বিশ্ব দৰবাৰত সদায় জিলিকাই ৰাখোঁ।